নমস্কার বন্ধু বান্ধৱীসকল আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আগবাঢ়াবলৈ লৈছোঁ 2024 বৰ্ষৰ মকৰ ৰাশিৰ ৰাশিফল 2024 বৰ্ষটোত মকৰ ৰাশিৰ জাতকসকলৰ বাবে আৰ্থিক দিশৰ পৰা অনুকূল হ'ব আপোনাৰ ৰাশিৰ অধিপতি হৈছে আপোনাৰ দ্বিতীয় গৃহৰ অধিপতি আনহাতে শনি গোটেই বৰ্ষটোত দ্বিতীয় গৃহত বিৰাজমান হ'ব যাৰ ফলত আপোনাৰ আৰ্থিক দিশ শক্তিশালী হ'ব আপুনি প্ৰত্যাহ্বানৰ প্ৰতি ভীতিগ্ৰস্ত নহয় আৰু সাহসেৰে এইবোৰ সন্মুখীন হ'ব প্ৰেমৰ সম্পৰ্কত গভীৰতা আহিব দেৱগুৰু বৃহস্পতি 1 মে পৰ্যন্ত চতুৰ্থ গৃহত স্থিত হৈ পাৰিবাৰিক জীৱনলৈ সুখ শান্তি লৈ আহিব আৰু কেৰিয়াৰত সফলতা প্ৰদান কৰিব 1 মেৰ পৰা বৃহস্পতি আপোনাৰ পঞ্চম গৃহত স্থিত হোৱাৰ ফলত সন্তানৰ লগত জড়িত বিভিন্ন বাৰ্তা লাভ কৰিব গোটেই বৰ্ষটোত আপোনাৰ তৃতীয় গৃহত স্থিত হৈ আপোনাৰ বিপদৰ শংকা গ্ৰহণ কৰাৰ প্ৰবৃত্তি বৃদ্ধি কৰিব আৰু ব্যৱসায়ত ভাল সফলতা লাভ কৰাত সহায় কৰিব আনৰ বিষয়ত আপুনি হস্তক্ষেপ নকৰাটো আপোনাৰ বাবে ভাল হ'ব 2024 বৰ্ষৰ ৰাশিফল অনুসৰি আপুনি নিজৰ পৰিয়ালক একত্ৰিত কৰি ৰাখিবলৈ চেষ্টা কৰিব আৰু আপুনি এই প্ৰচেষ্টাত এই বৰ্ষত সফলতা লাভ কৰিব বৰ্ষটোৰ আৰম্ভণি প্ৰেমৰ সম্পৰ্কৰ বাবে ভাল হ'ব আৰু প্ৰেমাস্পদৰ সৈতে আপোনাৰ সম্পৰ্ক অন্তৰংগ হ'ব পৰস্পৰৰ ওপৰত বিশ্বাস বৃদ্ধি হ'ব এই বৰ্ষত আপুনি কেৰিয়াৰত ভাল সফলতা লাভ কৰাৰ যোগ আছে য'ত শিক্ষাৰ্থীসকলে একাগ্ৰতা আৰু পৰিশ্ৰমৰ দ্বাৰা আগবাঢ়ি গ'লে তেওঁলোকৰ দক্ষতা বৃদ্ধি হ'ব আৰু সফলতা লাভ কৰিব উচ্চ শিক্ষা লাভ কৰি থকা শিক্ষাৰ্থীসকলে কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে বৈবাহিক জীৱনত কিছু সাৱধানতা অৱলম্বন কৰা উচিত হ'ব স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা বৰ্ষটো অনুকূল হ'ব পিছে সৰু সুৰা সমস্যাই দেখা দিব পাৰে